নমস্কাৰ বন্ধু বান্ধৱীসকল। জুবিন দা আমাৰ মাজত আজি নাই, কিন্তু আমাৰ মাজত যদিও নাই, তেখেত আমাৰ অন্তৰত সদায় জিলিকি থাকিব। বহুত বেছি ভাল পাইছিলোঁ, সৰুৰ পৰা তেওঁৰ গান শুনিয়ে ডাঙৰ হৈছিলোঁ। আৰু কিন্তু তাৰ মাজতোতো আমি আমাৰ কামবোৰো কৰি যাব লাগিব, নহয় জানো? নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ মাত্ৰ 5 মিনিটত বনাব পৰা এটা পাপৰৰ চব্জি। এই পাপৰৰ চব্জিখন খাবলৈতো বহুত সোৱাদ লগা হয় আৰু লগতে গৰমত মানে একেবাৰে কম সময়তে বনাব পাৰি। গৰম বুলিয়ে নহয়, ঘৰলৈ কোনোবা আলহী আহিলেও যদি একেবাৰে কম সময়তে কিবা এটা চব্জি বনাব পাৰি নহয়, তেতিয়াহ'লে এই পাপৰৰ চব্জিখনে কয় যে মেগী 2 মিনিটত বনাব পাৰি, কিন্তু মেগীতকৈও কম সময়তে আপোনালোকে পাপৰৰ এই চব্জিখন বনাই পাব পাৰে। তাৰ কাৰণে মই 3টা পাপৰ লৈ লৈছোঁ। প্ৰথমতে পাপৰকেইটা সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ। আনফালে এটা কেৰাহীত 2 চামুচ সৰিয়হৰ তেল গৰম কৰিছোঁ। তেলটো গৰম হয় মানে মই এটা বাচনত আধা গিলাচ পানী লৈ লৈছোঁ। পাপৰৰ পৰিমাণটো চাই পেলাই আপোনালোকে পানীটো ল'ব লাগিব। আৰু পাপৰো 3টা পাপৰ মই লৈছোঁ, আপোনালোকে তাতকৈ বেছিকৈও ল'ব পাৰে বা কমাইও ল'ব পাৰে। এতিয়া মই পানীখিনিতে আধা চামুচ হালধি পাউডাৰ দি দিছোঁ আৰু লগতে আধা চামুচে মই জলকীয়া গুড়িও দি দিছোঁ আৰু আধা চামুচে মই ধনিয়া পাউডাৰ দি দিছোঁ। কিন্তু ইয়াত আপোনালোকে জলকীয়া গুড়ি নিজৰ হিচাপ অনুসৰি দিব পাৰে বা কাশ্মীৰী ৰেড চিলি পাউডাৰো দিব পাৰে। কাশ্মীৰী ৰেড চিলি পাউডাৰ দিলে ইয়াৰ মানে কালাৰটো বহুতেই বেছি ভাল আহে। আৰু এতিয়া মই তেলখিনি গৰম হৈ যোৱাৰ লগতে আধা চামুচ জিৰা দি দিছোঁ। জিৰাটো ফুটি যোৱাৰ লগতে মই পাপৰখিনি ইয়াত দি দিম আৰু পাপৰখিনি দি পেলাই ল' ফ্লেমত মই পাপৰখিনি অকণমান ভাজি ল'ম, যাতে পাপৰটো একদম পূৰা মানে কেঁচা ফ্লেভাৰটো নাইকিয়া হৈ যায়। যেনেকৈ আমি পাপৰ ভাজিলে যেনেকৈ ফ্ৰাই কৰোঁ নহয়, ঠিক তেনেধৰণৰ হৈ যাব। আৰু তেনেকুৱা নহ'লেও কোনো কথা নাই, ক'ৰবাত যদি এটা দুটা টুকুৰা মানে ফ্ৰাই নহয়ও নহয়, তেতিয়াও কোনো কথা নাই। পাপৰখিনি মই ভালদৰে ভাজি ল'লোঁ। একেবাৰে কম সময়তে পাপৰ ভাজিব পাৰি, যেনেকৈ পাপৰ তলে নহয় তেনেকেই ঠিক তেনেধৰণে আৰু ভাজি ল'ব লাগে, খালি ল' ফ্লেমতে। পাপৰখিনি ভাজি হৈ যোৱাৰ পিছতে মই ইয়াত যোনখিনি পানী ৰেডি কৰি ৰাখিছিলোঁ নহয় মছলা দি পেলাই, সেই পানীখিনিও এড কৰি দিম। আৰু পানীত আপোনালোকে ইচ্ছা কৰিলে গৰম মছলাও দিব পাৰে বা কিচেন কিং মছলাও দিব পাৰে। মই কিন্তু ইয়াত একো দিয়া নাই। লগতে জিৰা পাউডাৰ ইচ্ছা কৰিলে দিব পাৰে, কিন্তু একো নিদিয়াকৈ এই চব্জিখনৰ সোৱাদটো বহুত বেছিয়ে ভাল লাগে। আৰু মই ইয়াত এটা আলু দালিতে দি পেলাই বইল কৰি লৈছিলোঁ। ইয়াত আলু দিব লাগিব বুলি কোনো কথা নাই, আলু নিদিয়াকৈও পাপৰৰ চব্জিখন ভাল লাগে, কিন্তু যদি আলুটো দি দিয়া নহয়, ইয়াৰ সোৱাদটো অকণমান আৰু বেছি ভাল হৈ যায় মানে, আৰু লগতে চব্জিটো অকণমান বেছিও হৈ যায়। আৰু যদি আপোনালোকে এই চব্জিখনৰ কাৰণে আলুটো বেলেগকৈ বইল কৰি ল'ব নালাগে। যদি দালিত দি পেলাই বইল কৰি লোৱা আলু আছে, তেতিয়াহ'লে দিব পাৰে, নহ'লে স্কিপো কৰিব পাৰে। এতিয়া মই আলুটো হাতেৰে মেছ কৰি পেলাই পাপৰখিনিৰ ওপৰত এড কৰি দিম আৰু ল' ফ্লেমতে মই এইখিনি সিজিবলৈ দিম 1 মিনিটমানৰ কাৰণে। 1 মিনিটমানৰ পিছত ইয়াত মই 2 চামুচ দৈ লৈ লৈছোঁ। দৈটো মই ভালদৰে ঘুটি লৈছোঁ, যাতে দৈত কোনো ধৰণৰ গোটা গুটি নাথাকে। এতিয়া মই ল' ফ্লেমতে দৈখিনি পাপৰখিনিৰ ওপৰত দি দিম আৰু ভালদৰে মিলাই ল'ম। মানে আমাৰ পাপৰৰ চব্জি ৰেডি হৈ গ'ল। ইয়াত মই নিমখ দিয়া নাই কিন্তু দেই। পাপৰৰ চব্জি নিমখৰ পৰিমাণটো একেবাৰে কম লাগে, কিয়নো নিমখটো মানে পাপৰত থাকেই, এইটো নিজৰ হিচাপ অনুসৰি দিব পাৰে। মই একেবাৰে অকণমান আধা চামুচমান নিমখ দি দিছোঁ, আধা চামুচতকৈ কম নিমখ দিছোঁ। নিমখটো দিওঁতে ধ্যান ৰাখিব, মানে পাপৰত নিমখ থাকেই কাৰণে পাপৰ চব্জিত নিমখটো একেবাৰে কম লাগে। যদি আপোনালোকে পাপৰ চব্জিত দৈটো নিদিয়াকৈ বনাই নহয়, তেতিয়াহ'লে ইয়াত নিমখ নিদিলেও হৈ যায়, কিন্তু অকণমান নিমখ দি দিলে মানে নিমখৰ সোৱাদটো আহি যায়। আৰু ভালদৰে মিলাই ল'ম। এয়া পাপৰ চব্জি আমাৰ ৰেডি হৈ গ'ল। এই পাপৰ চব্জিখন আপোনালোকে ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে, কিন্তু বিশেষকৈ এই চব্জিখন ৰুটিৰ লগত খাই বহুত বেছি ভাল লাগে বা পুৰিৰ লগত বহুত বেছি ভাল লাগে। একেবাৰে কম সময়তে বনাব পাৰে এখন পাপৰ চব্জি, হয়নে? ক'বলৈ গ'লে মেগীতকৈও কম সময়তে পাপৰ চব্জিখন বনাব পাৰে। ঘৰলৈ কোনোবা আলহী আহিলেও বনাই দিব পাৰে, বা যদি এই গৰমত কিবা এটা ফটাফট বনাই পেলাই দিবলগীয়া হয় নহয়, তেতিয়াও বনাব পাৰে। বহুতেই সহজ ৰেচিপি হয়। ভিডিঅ'টো যদি ভাল লাগিছে, পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ। আৰু এই পাপৰ চব্জিখন এবাৰ ঘৰত জৰুৰ ট্ৰাই কৰি চাব।